আইনী মেৰপেচ যোৱাবাটে উভতি নাহিল বাবু। এই যে দৃশ্যটো দেখিছে এটা অতি করুণ দৃশ্য। এটা পোহনীয়া হাতী আৰু প্ৰতিপালন কৰা পৰিয়ালৰ বিচ্ছেদৰ সময় এয়া। আজিৰ পৰা আৰু তেওঁলোকৰ লগত নাথাকে মৰমৰ বাবু। শেষবাৰৰ বাবে বাবুলৈ আগবঢ়াই দিয়া হৈছে খাদ্য। জন্তু হলেও হাতীটোৱেও যেন বুজি উঠিছে মানুহৰ অনুভৱ অনুভূতি। ইয়াৰ মাজতেই চিৰদিনৰ বাবে হেৰাই গ'ল বাবু। পাৰ্মানেণ্টে মানে ইয়াৰ পৰা এই ভূঞা বুলি সেইজনে মানে কাজিৰঙালৈ পঠিয়াই দিলে যে ইয়াত খোৱা লোৱাৰ কাৰণে মানে দিগদাৰ হৈছে, তাত খোৱা বোৱা ভাল হ'ব, আমি ইয়াত চোৱা চিতা কৰিব নোৱাৰোঁ বুলি। তাৰপৰা আপোনালোকৰ বস্তু আপোনালোকে ঘূৰাই আনিব বুলি ক'লে মোক। তেখেতে কোৰ্টৰ আণ্ডাৰত মানে তালৈ দিলে। আমি এতিয়া কোৰ্টত যোগাযোগ কৰি আছোঁ, এতিয়া কাহানি বা মেজিষ্ট্ৰেট নাথাকে, কোনোবা হেৰি নাথাকে, এইটো কাৰণে অলপ দেৰি হৈ গৈছে মানে। একচুৱেলি আমি 4/3/2023 তাৰিখে আমি হাতীটো চিজ কৰিছিলোঁ। তাৰপিছত এজ পাৰ কোৰ্ট অৰ্ডাৰ মতে 12/3/2023 তাৰিখে কাজিৰঙাত হেৰিৰ কাৰণে ইয়াতে আমি পঠাইছিলোঁ। প্ৰায় 8 মাহ পূৰ্বে আইনৰ মেৰপাচত সোমাই পৰিছিল যোৰহাটৰ বাবু নামৰ এই হাতীটো। ফলত যোৰহাটৰ বন বিভাগে হাতীটোক প্ৰেৰণ কৰিছিল কাজিৰঙালৈ। জীৱিত কালত বহু ঘাত প্ৰতিঘাতৰ সন্মুখীন হৈছিল বাবু। কৰ্মৰ তাগিদাত নাগালেণ্ডত থকা বাবুৱে সহিছিল বহু অত্যাচাৰ। কিন্তু 17 ফেব্ৰুৱাৰীত অতি কৌশলেৰে হাতীটোক ঘূৰাই আনিবলৈ সক্ষম হৈছিল হাতীটোক প্ৰতিপালন কৰা মৰাণৰ অকণি দত্তৰ পৰিয়ালটোৱে। হাতীটো ঘূৰাই আনোতেও 22 ফেব্ৰুৱাৰীত সংঘটিত হৈছিল আন এক অবাঞ্ছিত ঘটনা। অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰি ৰঙাঘৰৰ আলহী হৈছিল এজন যুৱক। ঘটনাৰ মাজতেই পৰিয়ালটোৱে হেৰাইছিল হাতীটোৰ যাৱতীয় নথি পত্ৰ, যাৰ বাবে যোৰহাট বন বিভাগে হাতীটো জব্দ কৰি গতাইছিল কাজিৰঙা কৰ্তৃপক্ষক। হাতীটো উভতাই অনাৰ বাবে আদালতলৈ তাৎপাতিক আহিও সফল নহ'লে এই পৰিয়ালটো। ইয়াৰ মাজতেই বৃহস্পতিবাৰে কাজিৰঙাত মৃত্যু ঘটে বাবু নামৰ হাতীটোৰ। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। Oh, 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 oh